নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ ফৰ্মসমূহৰ লগত আপোনালোকে কি ডকুমেণ্টছ গাঁঠি দিব সেই সম্পৰ্কত। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ জৰিয়তে হোৱা ফৰ্ম ফিলআপত দিয়া কেইটামান ডকুমেণ্টছ নগৰীয়া জীৱিকা নিৰ্বাহ অভিযানৰ যি ফৰ্ম ফিলআপ হ'ব তাৰ লগত নিদিলেও হ'ব। এই ডকুমেণ্টছখিনি কি সেই সম্পৰ্কত আপোনালোকে সবিশেষ তথ্যখিনি আজি ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। ইতিমধ্যে আপোনালোক বহুতে এই কথাটো সুধিছিলে যে গছপুলি ৰোপণৰ ফটো দিব লাগিব নে নালাগে। সেই কথাটো আপোনালোকে বহুতে কমেণ্ট কৰি সুধিছিল। সেই সম্পৰ্কেও আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব। মুখ্যমন্ত্ৰী উদ্যমিতা অভিযানৰ যি লক্ষ্য আৰু উদ্দেশ্য, সেই লক্ষ্য আৰু উদ্দেশ্য সকলোৰে বাবে একেটাই হয়, সেয়া নগৰীয়াই হওক বা চহৰীয়াই হওক। এই আঁচনিখনৰ মূল লক্ষ্য আৰু উদ্দেশ্য হৈছে যে মহিলাসকলক লাখপতি হিচাপে গঢ়ি তোলা। অৰ্থাৎ যিসকল মহিলাই কাম কৰি ভাল পায়, মানে তেওঁৰ যি প্ৰতিভা আছে, সেই প্ৰতিভাৰ জৰিয়তে যাতে তেওঁ এটা ব্যৱসায় আৰম্ভ কৰিব পাৰে আৰু ব্যৱসায়টো আৰম্ভ কৰি যাতে তেওঁ এটা বছৰত 1 লাখ টকা উপাৰ্জন কৰিব পাৰে, তাৰ বাবে চৰকাৰে 10,000 টকাৰ এটা ক্ষুদ্ৰ পুঁজি যোগান ধৰিব মহিলাসকলক। এতিয়া এই পুঁজি যোগান ধৰিবৰ বাবে বা এই পুঁজিসমূহ লাভ কৰিবৰ বাবে মহিলাসকলে যি ফৰ্ম ফিলআপ কৰিছে, সেই ফৰ্মসমূহৰ লগত নগৰীয়া অঞ্চলৰ মহিলাসকলে কি ডকুমেণ্টছ গাঁঠি দিব লাগিব। ফৰ্মখনৰ কাষত যিহেতু ফটো বুলি লিখাই আছে, গতিকে তাত আপোনালোকে এখন ফটো আঠা দি লগাই দিব। বৃক্ষৰোপণৰ ফটো আপোনালোকে পঠিয়াব নালাগে। যদিও আপোনালোকে গছপুলি কোনোবাই ৰুইছিলে, কিন্তু আপোনালোকে তাৰ ফটো নিদিলেও হ'ব। গছপুলি সম্পৰ্কত আপোনালোকক কোনো ধৰণৰ প্ৰশ্নও কৰা নাই আৰু গছপুলিৰ ফটো দিবৰ বাবে তাত ক'তো কোনো ধৰণৰ গাইডলাইনছো নাই। গতিকে যিসকল নগৰ অঞ্চলৰ মহিলা, তেখেতসকলে ফৰ্মখন ফিলআপ কৰাৰ পাছত তাত তেখেতসকলে নিজৰ ফটোখন দিলেই হ'ব, গছপুলি ফটো নিদিলেও হ'ব। ইয়াৰ উপৰিও আপোনালোকে লগত কি ডকুমেণ্টছ দিব লাগিব চাই লওক। পাছপোৰ্ট চাইজ ফটো, 2 নম্বৰ আপোনালোকৰ আহিলে বিজনেছ প্লেন। তাত আপোনালোকে কিন্তু স্বাক্ষৰ নকৰাকৈ নিদিব, বিজনেছ প্লেনখনত আপোনালোকে স্বাক্ষৰ কৰি দিব। তাৰপিছত আপোনালোকৰ যিকেইখন সংকল্প পত্ৰ যিহেতু লগতে আছেই, সেই সংকল্প পত্ৰত প্ৰয়োজন হ'লে আপোনালোকে চহী কৰিব। নেক্সট বেংক পাছবুকৰ প্ৰথম পৃষ্ঠাৰ এটা প্ৰতিলিপি আপোনালোকে গাঁঠি দিব। গতিকে এইখিনিয়ে আপোনালোকে দিব লগা গুৰুত্বপূৰ্ণ ডকুমেণ্টছ হয়। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়ালোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।